নমস্কাৰ আপোনাৰ যদি আগতে এনেকুৱা আধাৰ কাৰ্ড আছিলে আৰু বৰ্তমান আপোনাক এনেকুৱা আধাৰ কাৰ্ড লাগে তে আপুনি অনলাইন মাধ্যমৰ যোগেদি আধাৰ কাৰ্ড ৱেবছাইটত গৈ এপ্লাই কৰি ল'ব পাৰিব আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপুনি আধাৰ পি ভি চি কাৰ্ড কেনেকৈ অৰ্ডাৰ কৰিব পাৰিব কেনেকৈ আপুনি পে'মেণ্ট কৰিব পাৰিব আৰু আপোনাৰ ইমেইল আইডি হেল্পলাইন নম্বৰ সকলোখিনি মই স্ক্ৰীণত দি দিম আপোনালোকে চাই পেলাই ষ্টেপ বাই ষ্টেপ কৰিব পাৰিব এপ্লাই কৰিব কাৰণে আপুনি প্ৰথমে গুগল ক্ৰম ব্ৰাউজাৰটো বা মজিলা ফাইভ হাচটো অ'পেন কৰি ল'ব আৰু ইয়াত ছাৰ্চ কৰিব আধাৰ কাৰ্ড ইয়াৰ পিছত আপুনি এণ্টাৰ মাৰি দিব ইয়াত আপুনি প্ৰথম লিংকটো দেখিবলৈ পাইছে ইউ ডি আই ডট জি অ' ভি ডট ইন ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ লেংগুৱেজটো চিলেক্ট কৰি ল'ব পাৰে মই বৰ্তমান ইংলিছ চিলেক্ট কৰি লৈছোঁ ইয়াৰ পিছত আপোনাৰ আধাৰ কাৰ্ডৰ অফিচিয়েল হোমপেজটো আপুনি দেখিবলৈ পাইছে ইয়াত যিখিনি অপশ্যন আহিছে সেইটো আপুনি পুৰণ চিনত কাটি দিব পাৰিব ইয়াৰ পিছত অকণমান তললৈ কৰিব তললৈ কৰিলে ইয়াত এটা অপশ্যন দেখিবলৈ পাইছে অৰ্ডাৰ আধাৰ পি ভি চি কাৰ্ড ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত আপুনি দেখিবলৈ পাইছে মাই আধাৰ ডট ইউ ডি আই ডট জি অ' বি ডট ইন ৱেবছাইটটোলৈ আপোনাক লৈ আহিছে ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড পৰ্টেলটো লগ ইন কৰি ল'ব ইয়াৰ কাৰণে আপুনি লগ ইনত ক্লিক কৰি দিব ইয়াত আপুনি আপোনাৰ আধাৰ কাৰ্ড নম্বৰটো বঢ়াই দিব ইয়াত আপুনি কেপচাৰ ক'ডটো বঢ়াই দিব আৰু লগ ইউ উইথ অ' টি পিত ক্লিক কৰিব কৰি দিব লগ ইন টি পিত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰলৈ অ' টি পি আহিব যিটো নেকি আধাৰ কাৰ্ডৰ মোবাইল নম্বৰ লিংক আছে সেই মোবাইল নম্বৰলৈ অ টি পি আহিব অ টি পিটো বহাৰ পিছত আপুনি লগ ইনত ক্লিক কৰি দিব আপোনাৰ পৰ্টেলটো লগ ইন হৈ যাব আপুনি দেখিবলৈ পাইছে অকণমান টাইম ৰখি দিব আপোনাৰ পৰ্টেলটো লগ ইন হৈ গৈছে ইয়াৰ পিছত আপুনি কোনত দেখিবলৈ পাইছে আপোনাৰ ফটোখন ইয়াত যদি আপুনি ক্লিক কৰি দিয়ে তে আপোনাৰ আধাৰ কাৰ্ডখন আপুনি দেখিবলৈ পাব আৰু বেগচাইটটো যদি আপুনি চাবলৈ মন যায় তেতিয়া ফিলিপ আধাৰ কাৰ্ডত ক্লিক কৰিব আপুনি বেগচাইটটো দেখিবলৈ পাব ইয়াত আপুনি এটা অপশ্যন দেখিবলৈ পাইছে অৰ্ডাৰ আধাৰ পি বি চি কাৰ্ড ইয়াত আপুনি ক্লিক কৰি দিব ইয়াত দেখিবলৈ পাইছে আপোনাৰ পঞ্চাছ টকা পে'মেণ্ট আপুনি কৰিব লাগিব আপোনাৰ একাউণ্টৰ পৰা ইয়াৰ কাৰণে আপুনি অকণমান তললৈক কৰিব ইয়াত আপোনাৰ সম্পূৰ্ণখিনি ডিটেইলছ আপুনি দেখিবলৈ পাইছে ইয়াত আপুনি নেক্সটত ক্লিক কৰি দিব ইয়াত আপুনি ডিক্লেৰেশ্যন আপুনি টিক দি দিব এইখিনি আপুনি পঢ়ি ল'ব আপোনাৰ পঞ্চাছ টকা ফিজ আপুনি পে'মেণ্ট কৰিব লাগিব এইখিনি লিখা আছে আপুনি পঢ়ি ল'ব আৰু মেক পে'মেণ্টত আপুনি ক্লিক কৰি দিব ইয়াত আপোনাৰ পে'মেণ্ট অপশ্যনখিনি মুকলি হৈ গৈছে ইয়াত আপুনি নেট বেংকিং ৱালেট ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড ইউ পি আই সকলো ধৰণে আপুনি পে'মেণ্ট কৰিব পাৰিব মই বৰ্তমান ইউ পি আই চিলেক্ট কৰি লৈছোঁ আৰু ইয়াতো দেখিবলৈ পাইছে আপুনি ফোনপে' গুগল পে' ভিম বহুত কিছু আছে তাৰ ভিতৰত আপোনাৰ যিটো নেকি আছে সেইটো আপুনি ল'ব মই গুগল পে' চিলেক্ট কৰি লৈছো ইয়াত আপুনি আপোনাৰ ইউ পি আই আই ডিটো বঢ়াই দিব ক্লিক কৰি দিব ভেৰিফাইড ক্লিক কৰিলে আপোনাৰ আৰু প্ৰচিডত আপুনি ক্লিক কৰি দিব ইয়াৰ পিছত দেখিবলৈ পাইছে ফাৰ্ষ্ট ষ্টেপ ছেকেণ্ড ষ্টেপ চাৰি মিনিট আঠাৱন্ন ছেকেণ্ডৰ ভিতৰত আপুনি আপোনাৰ গুগল পে' টো অপেন কৰি ল'ব তাত এটা নটিফিকেশ্যন আহিব পঞ্চাছ টকাৰ আৰু লিখা থাকিব ইউনিক আইডেণ্টিফিকেশ্যন অথৰাইচ অফ ইণ্ডিয়া আৰু তলত পঞ্চাছ টকা লিখা থাকিব তাত পে' লিখা থাকিব পে'ত আপুনি ক্লিক কৰিব আৰু আপুনি আপোনাৰ বেংকটো আপুনি চিলেক্ট কৰি ল'ব ইয়াৰ পিছত আপুনি ইউনিক আইডেণ্টিফিকেশ্যন আপুনি ক্লিক কৰি দিব ইয়াত আপোনাৰ ক'ডটো মাৰি আপুনি পে'মেণ্টটো কৰি দিব যেতিয়া নেকি আপোনাৰ পে'মেণ্ট ছাকচেছফুল হৈ যাব গুগল পে' তেতিয়া আপোনাৰ ইয়াতো অট'মেটিকে প্ৰচেচিং হব ল'ব আৰু আপোনাৰ প্ৰচেচিং ছাকচেছফুল হৈ যাব ইয়াত ইয়াত দেখিবলৈ পাইছে এষ্টিমেট টাইম এঘাৰ চেকেণ্ড আপুনি অকণমান টাইম ইয়াত ৰখি দিব ইয়াত আপুনি দেখিবলৈ পাইছে আপোনাৰ পে'মেণ্ট ছাকচেছফুল হৈ গৈছে এছ আৰ এন নম্বৰ আপুনি দেখিবলৈ পাইছে আৰু আপুনি এমাউণ্টটো দেখিবলৈ পাইছে এইখন আপুনি স্ক্ৰীণশ্বট মাৰি থৈ দিব পাৰে নহ'লে আপুনি আপোনাৰ এনক'লমেণ্টছখনো ডাউনলোড কৰি ল'ব পাৰে ইয়াৰ পিছত মই গুৰুত্ব ডাছবৰ্ডত ক্লিক কৰি দিছোঁ ইয়াৰ পিছত আপুনি আকৌ সেই চাৰ্ভিছৰ ডাছবৰ্ডখন পাই গৈছেহি ইয়াত আপুনি অকণমান তললৈ ইয়াত আপুনি দেখিবলৈ পাইছে ৰিকুৱেষ্ট অৰ্ডাৰ পি ভি চি কাৰ্ড আপুনি এখন পি ভি চি কাৰ্ড ৰিকুৱেষ্ট অৰ্ডাৰ কৰি থৈছে আৰু পে'মেণ্টটো কৰি থৈছে ইয়াৰ কাৰণে আপুনি ইয়াত ক্লিক কৰি দিব অকণমান তললৈ আহিব দেখিবলৈ পাইছে আপোনাৰ পে'মেণ্ট ইন প্ৰচেছ আপোনাৰ পে'মেণ্ট প্ৰচেছ হৈ আছে যেতিয়া নেকি পে'মেণ্টটো ছাকচেছফুল হৈ যাব তেতিয়াই আপুনি এনক্ল'মেচখন ডাউনলোড কৰি ল'ব পাৰিব বৰ্তমান মই এপ্লাই কৰিছোঁহে মোৰ পে'মেণ্ট অলৰেডি প্ৰচেছ হৈ আছে সেইকাৰণে মোৰ এনক্লমেচখন ডাউনলোড হোৱা নাই মই অকণমান টাইম ৰখিছো যদিহে চাওঁ আপোনাৰ এনক্লইমেচখন অকণমান টাইমতে যদি আপোনাৰ অপেন হৈ যায় বক দেখুৱাই দিম নহ'লে আপুনি এঘণ্টা দুঘণ্টামানৰ পিছত আপুনি আকৌ পৰ্টেলটো অপেন কৰি চাব আপোনাৰ পে'মেণ্ট প্ৰচেছ ছাকচেছফুল হৈ যাব আৰু আপোনাৰ এনক্ল'মেচন আপুনি ডাউনলোড কৰিব পাৰিব এনেকেই আপুনি আপোনাৰ আধাৰ পি ভি চি কাৰ্ড এপ্লাই কৰি ল'ব পাৰিব আৰু যদি আপোনাৰ এপ্লাই কৰাৰ পিছতো পি ভি চি কাৰ্ডখন অহা নাই তেতিয়া আপুনি ইমেইল নহ'লে আপুনি হেল্পলাইন নম্বৰত ফোন কৰি পেলাই আপুনি জনাব পাৰিব যদি ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি হেল্পফুল লাগিল লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব ধন্যবাদ